দিব, দিলে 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 খানাত কৈছো মই এই ছাগলীটো মাৰি, ছাগলী মাৰি মানে মৰিয়ে যাব নেকি, মোৰে ভয় লাগি গৈছে। টাউনত মাৰি দিব ন মানুহ, গম পাইছো মাৰিব মাৰিব ৰাখি দিব, এই ৰাম বিষ্ণু মদ খাই দিছে নে বাৰু, এই হেণ্ডিমেন নে কি হয় আছে লগাবই, এতিয়া কোনো কথাই নাই। টাউন পাইছে, গম পাইছে, কালি সেই এখন তেনেকে আকৌ গাড়ী ওপৰত পৰি গল, মৰি গল আকৌ এই ৰজাবাৰী। এই মাৰিলে এই খবৰ দিয়া সত্ত্বেও দেখোন নাই।